Guwahati Fakwari poribekhor majote eta khobore kintu protikriya srushti korise khobor tu hoise mohanagori rajpothot jan bahon aroki gundagiri konmani hontan aru potnir hormukote bike arohik marpit koriboloi dhorile arokhie ei muhutote drishyo agbohaboloi loise ekhon bike ot asil potni hontanor hoite potni aru konmani hontanor hoite byakti goraki ki hoisil hobishek ami dorkokok janam kintu ei drishyoi an kichu dik unmosito korise ke byakti gorakir aru arokhir lokokolor majot kothar kotakoti hoisil Torka torki hoisil. Arokhir hoite kiba kothat hoitu kazia khutropat ghotisil. Thik tene homote. Prothome jan bahan arokhir ejon juwanak pari ahil prohar korile efalor pora lokjonok aru tar logote bikeor pora bipodjonokbhabe pori gol rajpothot lokjonor logot thoka potni aru konmani hontanti. Kothomopi byasto rajpothot pran rekha pore konmani hontanti. Aru tar pisote kortobyorot arokhir dole prohar koribola arambho korile lokjonok. Ei muhurtote drishyo dekhuaisu. খুদ আইন রক্ষকে রাজপথত আইন ভঙ্গ করা ঘটনায় সৃষ্টি করেছে ব্যাপক প্রতিক্রিয়া কিহর ভাবে আরক্ষী এরেক এগৰাকী ব্যক্তিক রাজপথত প্রহার করিবলগিয়া হল কি অপরাধ কৰিছিল বা প্রহার করার জি প্রক্রিয়া কিয়া কিয় হৈছিল সম্ভৱত আরক্ষী মুহূৰ্তত উত্তৰ দিবলৈ সম্মুখীন হ'ব লাগিব এই প্ৰশ্নৰ আইন ভঙ্গ করা আরক্ষী এতিয়া কোনে কৰিব গ্ৰেপ্তাৰ কোনে ব্যৱস্থা লব এই প্ৰশ্ন উত্থাপন হৈছে কিন্তু এই দৃশ্য দেখাৰ পিছতে সৰ্বসাধাৰণৰ মনত মহানগৰী পল্টন বজাৰত সংঘটিত হৈছিল ঘটনা পুনৰ পুনৰ দেখাইছ আপোনালোকক এই দৃশ্য গুলপিয়া শার্ট পৰিধান কৰা এগৰাকী ব্যক্তি আৰোহী এগৰাকী দুচকীয়া বাহনখনত আছে পত্নী সন্তান আছে লগত যি ধৰণে প্ৰহাৰ কৰা আৰম্ভ হ'ল পত্নী সন্তান পৰি থাকিল ৰাস্তাত ৰাজপথত পৰি গ'ল আৰু তাৰ পিছত প্ৰথমে যান বাহন আৰক্ষীৰ লোক গৰাকীয়ে জোৱান গৰাকীয়ে আৰম্ভ কৰিছিল প্ৰহাৰ কৰা তাৰ পিছত এই ব্যক্তি গৰাকীৰ ওপৰত এক প্ৰকাৰ জপিয়াই পৰিল এগৰাকী এগৰাকী কৈ প্রায় তিনি গৰাকী আৰক্ষীয়ে এই ধৰণে প্ৰহাৰ কৰিবলৈ আৰম্ভ কৰিলে ব্যক্তিজনক চাৰিওফালৰ পৰা তিনিওফালৰ পৰা এই ধৰণে ঘেৰি ধৰিলে ব্যক্তি গৰাকী আৰু তাৰ পিছত প্ৰহাৰ কৰিবলৈ আৰম্ভ কৰিলে দুজন কৈতাত যান বাহন আৰক্ষীৰ লোক আছে তিনি গৰাকী আমি এই মুহূৰ্তত যি ফ্ৰেম দেখুৱাইছো দৰ্শক তিনি গৰাকী চাৰি গৰাকী আমি আৰক্ষীৰ লোকক আমি দেখিছো যান বাহন শাখাৰ আৰক্ষীকো আমি দেখিছো এগৰাকী যান বাহন আৰক্ষীয়ে প্ৰথমে আঙুলি চুৱাই কিছু কথা কলে আৰু তাৰ পিছত আৰম্ভ হ'ল এই প্ৰহাৰ প্ৰক্ৰিয়া Remote আমি ফোন যোগে সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিকৰ হৈতে ঋতিক প্ৰথমে জানিব বিচাৰিছো কি হৈছিল তাত প্ৰহাৰ কৰা হল এই ধৰণে এগৰাকী ব্যক্তিক চাৰিফালৰ পৰা প্ৰহাৰ কৰিবলৈ উলাহিল আৰু কি হৈছিল তাত স্যার বৰ্তমান সময়ত এতিয়াও স্পষ্টভাৱে আমি এই তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই যে প্ৰকৃততে আসলে ঘটনাটো কেনে ধৰণে আৰম্ভ হৈছিল বা কি হৈছিল কিন্তু কিছু সময় আগতে মই যি ডিচিপিএ ট্ৰেফিক আছে তাৰ লগত মই কথা পাতিছিলোঁ ফোন যোগে আৰু তেওঁ এটা কথা কৈছিল যে এই গোটেই ঘটনাটো আছিল যোৱাকালিৰ দিনৰ আৰু সেই দিনৰ ভাগত সেই সময়ছোৱাত যি আমাৰ এটি ৰদৰ যি বিশাল আৰু যি লাখটকীয়া অভাৰব্ৰিজৰ সন্মুখ ভাগত তাত ট্ৰেফিক ভীষণ জাম আছিল আৰু সেই সময়ছোৱাতে যি মটৰচাইকেল আৰোহী আছিল তেওঁ পত্নী আৰু পুত্ৰক লৈ যি সন্তান আছে সন্তানক লৈ তেওঁ ৰং চাইডেদি আহি সেই পথত প্ৰৱেশ কৰিছিল আৰু তাক লৈ প্ৰথমতে আৰক্ষীয়ে তেওঁক বাধা প্ৰদান কৰিছিল আৰু আৰক্ষীয়ে তেওঁক এই ক্ষেত্ৰত কি কাৰণে তেওঁ এনেধৰণে সোমাইছিল বুলি প্ৰশ্ন সুধিছিল বুলি আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে আৰু তাৰ পিছতে তেওঁলোকৰ লগত অশ্লীল যি বাক্যবাণু আৰম্ভ হোৱাৰ কথা কৈছে আৰু সেই সময়ছোৱাতে তেওঁলোকৰ কাজিয়া সূত্ৰপাত হৈছিল কিন্তু সেই সময়ছোৱাত এই ধৰণৰ ঘটনাটো সংঘটিত হৈছে তাৰ পিছত যেতিয়া যি জাম আছিল সেই জামটো শেষ হোৱাৰ সময়ছোৱাতে পুনৰবাৰ যিগৰাকী ব্যক্তি আছিল সেই ব্যক্তিগৰাকীৰ লগত সেই যি বিশেষ যান বাহন আৰক্ষীৰ কনষ্টেবল গৰাকী আছিল তেওঁৰ পুনৰ বাকবিদণ্ডা আৰম্ভ হৈছিল য'ত অশ্লীল শব্দ কোৱা হৈছিল বুলি কোৱা হৈছে আৰু তাৰ সেই শব্দ শুনাৰ পিছতে যান বাহন আৰক্ষীগৰাকীয়ে প্ৰহাৰ কৰিছিল বুলি আৰক্ষীৰ ফালৰ পৰা যি ডিচিপিৰ লগত মই ফোন যোগে কথা পাতিছিলোঁ তেওঁ মোক জনাইছে কিন্তু এই গোটেই বিষয়টোত কিন্তু চবতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল যদি বাক বিতণ্ডা হৈছে হয় বা অশ্লীল গালি গালাজ দিয়াৰ ঘটনাও হৈছে কিন্তু তাত গুৰুত্বপূৰ্ণ কথাটো হ'ল যে তাত শিশু এগৰাকী আছে আৰু এগৰাকী মহিলা আছে মটৰচাইকেলখনত বহি আছে আৰু তাতে তেওঁলোকে ৰখাই লৈ তেওঁলোকক কিনাৰত নি তেওঁলোকে ক'ব পাৰিলেহেঁতেন তেওঁৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব পাৰিলেহেঁতেন কিন্তু দেখা গৈছে যে এই ক্ষেত্ৰত কিন্তু কোনো ধৰণে নল'লে আৰু তেওঁলোকে যদি গালি গালাজ হৈছে বা আৰক্ষীয়ে কোৱা ধৰণে যদি আৰক্ষী প্ৰথমতে আৰক্ষীৰ গাত হাতো দিছিল কিন্তু সেই ক্ষেত্ৰতো তেওঁলোকে এনেধৰণে ৰাজহুৱাকৈ প্ৰহাৰ কৰা আৰু তাৰ
সমান্তৰালভাৱে অকল তেওঁই নহয় তাৰ পিছতো যিসকল তাত কৰ্তব্যৰত আন আৰক্ষীৰ খাকী পোছাকধাৰী যি বিষয়াসকল আছিল বিষয়া আছিল জোৱান আছিল তেওঁলোকেও প্ৰহাৰ কৰিছিল যে পুলিচৰ ওপৰত তেওঁলোকে শব্দকিটা আছিল যে তই পুলিচৰ গাত হাত দিবি এনেধৰণৰ প্ৰশ্ন কৰি তেওঁলোকে প্ৰহাৰ কৰিছে এই ক্ষেত্ৰত কিন্তু এতিয়া বৰ্তমান সময়লৈকে মহানগৰ আৰক্ষীৰ ফালৰ পৰা কোনো ধৰণৰ আনুষ্ঠানিকভাৱে কিন্তু কোনো তথ্য প্ৰকাশ কৰা নাই বা তেওঁলোকে কোনো ধৰণৰ স্পষ্টীকৰণ এই ক্ষেত্ৰত দিয়া নাই কিন্তু ইয়াত গুৰুত্বপূৰ্ণ প্ৰশ্ন কথাটো হ'ল যে তাত এগৰাকী শিশু আছে যিগৰাকী শিশু মাজত বহি আছিল যোনটো ভিজুৱেলত স্পষ্ট হৈ আছে আৰু তাৰ পিছফালে মহিলাগৰাকী স্পষ্ট হৈ আছে আৰু যেতিয়া আমি ভিডিঅ'টো আপুনি চাওক নিজে দেখিছে সেই ভিজুৱেলটোত স্পষ্ট হৈ আছে যে যিগৰাকী পুৰুষ আছিল তেওঁ হেলমেটটো খুলিছে তেওঁ বাক্য কিবা এটা কৈছে আৰক্ষীৰ প্ৰতি লক্ষ্য কৰি আৰু আৰক্ষীৰ লোকজনে ওলটাই গৈছে তাৰপিছত আৰক্ষীৰ লোকজনে আহি তেওঁক যদিহে আমি ধৰি ললো যদিহে ব্যক্তিগৰাকীয়ে যিহেতু আপুনি কিছু তথ্য আপুনি লাভ কৰিছে ব্যক্তিগৰাকীয়ে কিছু হয়তো তাত কাজিয়া কৰিবলৈ আৰম্ভ কৰিছিল বা কিছু হয়তো কথা কৈছিল খং উঠিছিল যান বাহন আৰক্ষীৰ লোকগৰাকীৰ আমি ধৰি ললো এই ধৰণে যদি ঘটনা আগবাঢ়িছিল কিন্তু তথাপিও প্ৰশ্নটো তাতে আপুনি বাৰে বাৰে কৈছে যে কণমানি শিশু আছে মহিলা আছে প্ৰথমে আৰক্ষীৰ ভূমিকা আচলতে কি হ'ব লাগে যদি কেতিয়াবা তেনেকুৱা ব্যৱহাৰ আহিছিল তেওঁৰ সন্মুখলৈ বা যদি বিষয়াগৰাকী আৰক্ষীৰ জোৱানগৰাকীয়ে তেনে কিছু আচৰণৰ সন্মুখীন হৈছিল নিশ্চয় তাত আইনী ব্যৱস্থা আছে কিন্তু আৰক্ষীয়ে যেতিয়া মুকলিকৈ এই ধৰণে প্ৰথমে হাত উঠাবলৈ আৰম্ভ কৰিব সেই বিষয়টো কিন্তু চিন্তা কৰিবলগীয়া আৰক্ষীৰ বাবেও নিশ্চিতভাৱে মোৰ প্ৰশ্নটো সেইটোৱে ৰশ্মিতা যে আৰক্ষীৰ লোকসকলে তেওঁলোকক বহু সময়ত আৰক্ষীৰ লোকক আমি বিভিন্ন ধৰণে আমি ব্যতিব্যস্ত কৰোঁ আমি বিভিন্ন প্ৰশ্ন কৰোঁ আমি এই ক্ষেত্ৰত আমি গালি গালাজো বহু ক্ষেত্ৰত হয় আমি দেখিবলৈ পাইছো যে বহু ক্ষেত্ৰত গালি গালাজৰ ঘটনা হয় কাজিয়াৰ সূত্ৰপাত হয় কিন্তু ইয়াত অশ্লীল মই শব্দটো এইকাৰণে কৈ আছো যে অশ্লীল যদি বাক্যও কৈছে কিন্তু এনেধৰণে প্ৰহাৰ কৰাটো কিমান যুক্তিকৰ আছে আৰু তাৰপিছত কেৱল এগৰাকী শান্ত নাথাকিল আৰু তাৰপিছত আৰু তিনিগৰাকী আৰক্ষীৰ লোক আগবাঢ়ি গল আৰু তেওঁলোকে প্ৰহাৰ কৰিবলৈ আগবাঢ়ি গল আৰু তেওঁলোকে প্ৰহাৰ কৰিলে আচৰণ এনেকুৱা হ'ব পাৰে নেকি আৰক্ষীৰ এই প্ৰশ্নটো মই লৈ যাম কিছু সময় আপোনাক লাইনত ৰাখিছো ঋত্বিক কৌশিক মই এই মুহূৰ্তত প্ৰশ্নটো লৈ যাম আমাৰ জ্যেষ্ঠ সাংবাদিক নৱজিৎ ভাগৱতীলৈ নৱজিৎ ভাগৱতী প্ৰশ্নটো সেয়া যে আৰক্ষীৰ ভূমিকা কি হ'ব লাগে যি আমি আমি ধৰি ললো যিধৰণে আমি গম পাইছো যে কিছু তাত কাজিয়া লাগিছিল হয়তো গৰম হৈ পৰি কোনোবা এগৰাকী ব্যক্তিয়ে হয়তো কিছু কথা কৈ পেলাইছিল এগৰাকী ব্যক্তি কিন্তু আইন নিশ্চয়কৈ আছে আইনে নিশ্চয়কৈ ব্যৱস্থা ল'ব যদি কৰ্তব্যত থকা আৰক্ষীৰ লোকগৰাকীক তেনে ব্যৱহাৰ কৰা হৈছিল আমি ধৰি ললো যদি আৰক্ষীৰ ব্যক্তিগৰাকীয়ে অভিযোগ উত্থাপন কৰিছে কিন্তু তাৰ পিছতো জোৱানগৰাকীয়ে এনেকৈ আগবাঢ়ি গৈ মাৰপিট কৰাৰ কিবা এটা থল থাকে নেকি বা মাৰপিট কৰিব আৰক্ষীয়ে পাৰে নেকি আৰু এগৰাকী নহয় তিনি চাৰিগৰাকী আগবাঢ়ি আহিল পোনচাতে উত্তৰটো হ'ল আৰক্ষীয়ে এনে আচৰণ কৰিব নোৱাৰে কিয়নো সেই লোকজনে যিজনে পত্নী আৰু তেওঁৰ সন্তানক বাইকত উঠাই লৈ আহিছে তেওঁ কোনো বন্দুক লৈ অহা নাছিল তেওঁ কোনো ৰকেট লঞ্চাৰ লৈ অহা নাছিল তেওঁ কোনো গ্ৰেনেড লৈ অহাৰ কোনো সম্ভাৱনা নাই তেনেস্থলত নিৰস্ত্ৰ লোক এজনক নিৰীহ লোক এজনক যদি তেওঁ পূৰ্বে ৰং চাইডেৰে আহিছে যদি কিবা কোনোবা লোকক মাৰপিট কৰিছে তেনেহ'লে প্ৰথমে আৰক্ষীয়ে কৰিব লাগিছিল বাইকখন ৰখাই ল'ব লাগিছিল তেওঁক নমাই ল'ব লাগিছিল নমাই লোৱাৰ পিছত দৰকাৰ হ'লে প্ৰয়োজনবশতঃ পত্নী আৰু পুত্ৰক ঘৰলৈ পঠাই তেওঁক থানালৈ লৈ যাব লাগিছিল থানাত তেওঁলোকে যি কৰে যি ব্যৱস্থা লয় সেই ব্যৱস্থা ল'ব লাগিছিল নতুবা তেওঁক নিৰস্ত অৰ্থাৎ তেওঁক বাইকৰ পৰা নমাই ল'ব লাগিছিল টাইট কৰি ল'ব লাগিছিল এইখিনি কাম আৰক্ষীয়ে কৰিব পাৰিলেহেঁতেন তাৰ পৰিৱৰ্তে পোনপটীয়াকৈ গৈ এজন লোকক প্ৰহাৰ কৰা কাৰ্যটো সাধাৰণ অৰ্থত অৰ্থাৎ সাধাৰণ যি বিচাৰবুদ্ধি লোকে কোনেও সমৰ্থন নকৰে তাৰোপৰি আইন কানুনেও কোনো কাৰণতে সমৰ্থন কৰিব নোৱাৰে বা নকৰে গতিকে তেনেস্থলত আৰক্ষীৰ এই ব্যৱহাৰ আৰক্ষীৰ এই আচৰণ কোনো কাৰণতে এখন গণতান্ত্ৰিক দেশত কোনো শুভলক্ষণ নহয় অৰ্থাৎ মানি ল'ব নোৱাৰি নৱজিৎ ভাগৱতী মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ আৰক্ষীক জনতাৰ ওচৰলৈ যাবলৈ কৈছে আহ্বান জনাইছে পৰামৰ্শ বাৰম্বাৰ বিভিন্ন মঞ্চত মুখ্যমন্ত্ৰীয়ে কৈছে আৰক্ষীৰ ভূমিকা কেনেকুৱা হ'ব লাগে সলনি হ'বৰ হৈছে আৰু নতুন ব্যৱস্থাৰ মাজেৰে জনতাৰ কাষলৈ যাব লাগে এইখিনি কথা কৈছে কিন্তু তাৰ মাজতো এই ধৰণৰ ঘটনা পোহৰলৈ আহিছিল প্ৰশ্ন বহুখিনি ৰৈ গৈছে এটা চব বাণিজ্যিক বিৰতিৰ সময় হৈছে বিৰতি এটা ল'ম ব্ৰেকিং নিউজ এই মুহূৰ্তত পবিত্ৰ মাৰ্ঘেৰিটা বিজেপিৰ ৰাজ্যসভাৰ প্ৰাৰ্থী অৱশেষত জল্পনা কল্পনাৰ অন্ত বা অপেক্ষাৰ অন্ত পবিত্ৰ মাৰ্ঘেৰিটাৰ বাবে পবিত্ৰ মাৰ্ঘেৰিটাক ঘোষণা কৰা হৈছে বিজেপিৰ কেণ্ডিডেট হিচাপে ৰাজ্যসভাৰ দুখন আসনতে বিজেপি যথেষ্ট আত্মবিশ্বাসী যে বিজেপিয়ে জয়লাভ কৰিব ৰাজ্যসভাৰ নিৰ্বাচন 31 মাৰ্চত অনুষ্ঠিত হ'বলৈ গৈ আছে 31 মাৰ্চত নিৰ্বাচন আছে
পবিত্র মার্ঘেরিটা বিজেপির প্রার্থী দ্বিতীয়খন আসনত ইউপিপিএলর এগারী প্রার্থী থাকিব বলে জানা গেছে কিন্তু এই মুহূর্তে ব্রেকিং নিউজ হয়েছে যে বিজেপির কেন্দ্রের নেতৃত্বর ফলের ঘোষণা আছে বিজেপির সিলমোহর লাগি আছে কেন্দ্রের ফলের কেন্দ্রীয় নেতৃত্বর ফলের নামত পবিত্র মার্ঘেরিটার নামত অর্থাৎ পবিত্র মার্ঘেরিটা বিজেপির ক্যান্ডিডেট বিজেপির প্রার্থী সমাগত রাজ্যসভা নির্বাচনের বাবে। পুনৰ জনাম গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ বিজেপিৰ ৰাজ্যসভা নিৰ্বাচনৰ যিধৰণৰ তৎপৰতা দেখা গৈছে প্ৰতিটো ৰাজনৈতিক দলৰ সেয়া শাসকীয় পক্ষ হওক বিৰোধী পক্ষ হওক শাসকীয় পক্ষই এই মুহূৰ্তত কেণ্ডিডেটৰ নাম প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে পবিত্ৰ মাৰ্ঘেৰিটা পাঁচজনীয়া পেনেল প্ৰেৰণ কৰা হৈছিল চাৰি পাঁচজনীয়া পেনেলত বহুকেইগৰাকীৰ নাম উল্লেখ হৈ আছিল চৰ্চাত আছিল কিন্তু অৱশেষত টিকট কেন্দ্ৰৰ ফালৰ পৰা বা কেন্দ্ৰীয় নেতৃত্বৰ ফালৰ পৰা দিয়া হৈছে পবিত্ৰ মাৰ্ঘেৰিটাক অৰ্থাৎ ৰাজ্যসভাৰ আসনৰ বিজেপিৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটা। ইয়াৰ সৈতে সময় হ'ল।